হাই, আজি মই আপোনালোকক এই তেজপুৰৰ মাৰ্কেটখন দেখাবলৈ বিচাৰিছোঁ যে লকডাউন 4.0 কেনেকুৱা অৱস্থা চলি আছে। ইয়াত মানুহবিলাকতো গোট খাই আছে, ল'ৰাজনৰ মাস্ক নাই, কিছুমানৰ মাস্কবিলাক তলত পিন্ধি আছে, ছ'চিয়েল ডিষ্টেঞ্চিংটোতো কমেই, মানুহবোৰ গোট খাইছে আৰু বজাৰত লাহে লাহে। আকৌ বাচ্চাটো গ'ল, তাৰ মাস্কেই নাই। যিবিলাক ফুটপাথত দোকানবোৰ বহে সেইবিলাক অলৰেডি বহিছে এতিয়া, কিন্তু তেওঁলোকৰ বাবে বেয়া লাগে, কাষ্টমাৰ আগৰ দৰে নাই এতিয়া। সজাগ মানুহবোৰো তেনেকৈ বাহিৰলৈ ওলাই অহা নাই, কিন্তু যিবিলাকৰ কাম আছে তেওঁলোকেতো আহিবই লাগিব। কিছুমানে বজাৰ কৰিবলৈও আহিছে, কিবা কিবি ল'বলৈও আহিছে।